নমস্কার এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ সেইবাটো বিগ ব্ৰেকিং নিউজ আজি হৈছে 26 জানুৱাৰী অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰ সমূহ নিতৌ সাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব অসমত পুলিচ গিৰিয়েই নহয় মিলিটৰী গিৰিও চলিব অপৰাধীৰ বিৰুদ্ধে একচন হৈছে আৰু হবই এই মন্তব্য মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ এই মুহূৰ্তত জনায়েছটা গুৰুত্বপূৰ্ণ খবৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই অপৰাধীক হকিয়াই দিছে অপৰাধীক হুংকাৰ দি কৈছে যে অসমত পুলিচ গিৰিয়েই নহয় মিলিটৰী গিৰিও চলিব একচন হৈছে আৰু হবই ছোৱালীৰ সতীত্ব হৰণ কৰিব যোৱা ডাঙৰক অপমান কৰিব যোৱা অপৰাধ কৰা লোকসকলৰ বিৰুদ্ধে ব্যৱস্থা ল'বই লাগিব বুলি মন্তব্য মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা নগাঁও কাণ্ডক লৈ এফালে উত্তেজনা বিৰাজ কৰিছে সমগ্র ৰাজ্যত আনফালে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এনকাউণ্টাৰক লৈ অর্থাৎ যিসকল অপৰাধী তেওঁলোকক লৈ এটা মন্তব্য কৰিছে সংবাদ মাধ্যমৰ আগত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই কৈছে যে এই জুই জ্বলিছে জ্বলিবই পুলিচ গিৰিয়েই নহয় অসমত মিলিটৰী গিৰিও চলিব অপৰাধীৰ বিৰুদ্ধে ড্ৰাগছ মাফিয়াক মাতি আনি ৰাজীৱ ভৱনত সম্বৰ্ধনা দিয়ক অপৰাধীৰ সপক্ষে ইয়াই চাগে প্ৰথমটো ৰাজনৈতিক দল যিটোৱে অপৰাধীৰ সমৰ্থনত কথা কয় এই মন্তব্য মুখ্যমন্ত্ৰীৰ লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে ড্ৰাগছ মাফিয়াই অসমত বৃহৎ পৰিমাণৰ ধন ফাইনেন্স কৰি ৰাখিছে কেতি কমলৰ ঘটনাৰ আলম লৈ ড্ৰাগছ মাফিয়াক ৰক্ষণাবেক্ষণ দিব বিচাৰিছে তদন্ত দিছো দোষী যি নহওক ব্যৱস্থা হবই সেই বুলি ড্ৰাগছৰ বিৰুদ্ধে অভিযান বন্ধ নকৰিবলৈ মন্তব্য মুখ্যমন্ত্ৰীৰ লগতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কৈছে যে অসমত যি একচন হৈছে আৰু সেই একেধৰণৰ একচন হবই ছোৱালীৰ সতীত্ব হৰণ কৰিব যোৱা ডাঙৰক অপমান কৰাসকলৰ বিৰুদ্ধে ব্যৱস্থা হবই পাঁচ বছৰৰ ভিতৰত এটাও যাতে ড্ৰাগছৰ ঘটনা নাহে মই আৰক্ষীক নিৰ্দেশ দিছো বুলি মন্তব্য হিমন্ত বিশ্ব শর্মাৰ নগাঁৱৰ ঘটনাক বাদ দি কোনটো কাম বেয়া হৈছে নগাঁৱৰ ড্ৰাগছ মাফিয়া ইফুৰ ঘৰত গৈ কি মই মাফ খুজিম নেকি বুলি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ মুখ্যমন্ত্ৰীয়ে এই কথা স্পষ্ট কৰিছে যে নগাঁৱৰ ঘটনাক বাদ দি কোনটো কাম বেয়া হৈছে এই মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ আৰু নগাঁৱৰ ড্ৰাগছ মাফিয়া ইফুৰ ঘৰত গৈ কি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই মাফ খুজিব নেকি এই বুলি মন্তব্য কৰিছে পৰৱৰ্তী খবৰটো হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই বদলিকৰণ সম্পৰ্কে এটা ডাঙৰ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী শর্মাই কৈছে যে বছৰৰ এটা নিৰ্দিষ্ট সময়ত বদলিকৰণৰ পৰম্পৰা গঢ়ি তোলক নিৰ্দিষ্ট সময়ত সকলো বদলিৰ ফাইলৰ কাম কৰক জনতা ভৱনৰ বিষয়ালৈ আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কৈছে বছৰৰ বাৰ মাহে বদলি প্ৰথা নাইকিয়া কৰক বিপৰীতে প্ৰতি বছৰৰ এটা মাহ বদলিকৰণ পৰম্পৰা গঢ়ি তোলক যিটো কৰিলে বদলিকৰণৰ সন্দেহত বাৰ মাহে জনতা ভৱনলৈ অহা কাৰ্য কৰ্মচাৰীৰ সংখ্যা হ্ৰাস পাব এই পৰামৰ্শ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ লগতে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আৰু কেইবাটাও মন্তব্য কৰিছে এই সম্পৰ্কে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই কৈছে যে প্ৰতি বছৰৰ এটা মাহ বদলিকৰণ পৰম্পৰা হিচাপে গঢ়ি তোলক যিটো কৰিলে বদলিকৰণৰ সন্দেহত বাৰ মাহে জনতা ভৱনলৈ অহা কৰ্মচাৰীৰ সংখ্যা হ্ৰাস হ'ব পৰামৰ্শ অনুসৰি বছৰৰ 15 এপ্ৰিলৰ পৰা 15 মে বদলিকৰণৰ সময় এই সময়ত সকলোৰে বদলিৰ ফাইলৰ কাম কৰক এনে ব্যৱস্থাৰে কৰিলে সুস্থিৰ পৰিৱেশ আহিব জনতা ভৱনলৈ যিটো পূৰ্বে 15-20 বছৰত ধৰি চলি আহিছিল এনে পৰম্পৰা গঢ়াৰ আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ পৰৱৰ্তী খবৰটো হৈছে অসমৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আপডেট কৰিছে কৰোণাৰ নতুন খবৰ ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আপডেট কৰা মতে যোৱাকালি দিনটোত অসমত কৰোণাত আক্ৰান্ত হৈছে 4,189 জনকৈ লোক আৰু সমগ্ৰ অসমত 43,587 জনকৈ লোকক কৰোণা টেষ্ট কৰা হৈছে তাৰ পাছতে 4,189 জনকৈ লোক কৰোণাত আক্ৰান্ত হৈছে তাৰ ভিতৰত কামৰূপ মেট্ৰ'ৰ হৈছে 998 জনকৈ লোক আৰু দুৰ্ভাগ্যজনক কথা ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আপডেট কৰা এই কৰোণাৰ নতুন খবৰ
জুয়াকালি দিনটুত অসমত করোনাত আক্রান্ত হৈ 19 জনকৈ লোকৰ মৃত্যু হোৱাৰ খবৰ আপডেট কৰিছে ৰাজ্যৰ স্বাস্থ্য মন্ত্রী গৰাকীয়ে আৰু অসমত 93 শতাংশ হৈছে করোনা পৰা উদ্ধাৰৰ সংখ্যা মই পুনৰবাৰ জনায়েছো ৰাজ্য স্বাস্থ্য মন্ত্রী কেশব মহন্তই আপডেট কৰিছে করোনাৰ নতুন খবৰ আৰু আপডেট মতে জুয়াকালি দিনটুত অসমত করোনাত আক্রান্ত হৈছে 4189 জনকৈ লোক আৰু সমগ্র অসমত 43587 জনকৈ লোক করোনা টেষ্ট কৰা হৈছে আৰু দুৰ্ভাগ্যজনক কথা যে মৃত্যুৰ সংখ্যা বাঢ়িছে বুলি আপডেটত প্ৰকাশ পাইছে আৰু ৰাজ্য স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই কৈছে যে জুৱাকালি অসমত কৰোনাত আক্ৰান্ত হৈ 19 জনকৈ লোকৰ মৃত্যু হৈছে পৰৱৰ্তী খবৰটো হৈছে লুৰিনজ্যোতি গগৰ পৰা আৰম্ভ কৰি ডিঙৰ বিধায়ক আমিনুল ইছলামেও অসম আৰক্ষীৰ এনকাউণ্টাৰ বলি হৈ জিএমচি এইচত চিকিৎসাধীন কৃতিকমল বৰাৰ নগাঁৱৰ বাসগৃহত উপস্থিত হয় দুখিনী মাতৃগৰাকীৰ বুকুৰ বেদনাক মৰ্মে মৰ্মে উপলব্ধি কৰিছে দুয়োগৰাকী নেতাই পৰিয়ালটোৰ আশা বৰষাৰ থলি এই উদীয়মান যুৱকজনক কেনেকৈ চিৰকাললৈ পংগু কৰা অসম চৰকাৰে অসমত মুক্ত হত্যাৰ পৰিৱেশৰ সূচনা কৰিছে গুপ্ত হত্যাৰ ভয়াবহ দিনবোৰ পাহৰা নাই অসমৰ ৰাইজে বুলি মন্তব্য লুৰিনজ্যোতি গগৈৰ তেনেদিন দুনাই অহাটো কোনো গণতান্ত্ৰিক চেতনা সম্পূৰ্ণ নাগৰিকে নিবিচাৰে বুলি মন্তব্য কৰিছে লুৰিনজ্যোতি গগৈয়ে কৃতিকমল বৰাই ন্যায় পাবই লাগিব আমি পৰিয়ালটোৰ লগত আছো বুলি মন্তব্য লুৰিনজ্যোতি গগৈৰ অসমত আইন বহিৰ্ভূত এনকাউণ্টাৰ বন্ধ হবই লাগিব দেশত আইন আদালত সংবিধান আছে নৈ ৰাজ্য নহয় আমাক আইনৰ শাসন লাগে এই মন্তব্য কৃতি কমল বৰাৰ ঘৰত উপস্থিত হৈ লুৰিনজ্যোতি গগৈৰ লগতে ডিঙৰ বিধায়ক আমিনুল ইছলামেও এনেধৰণৰ মন্তব্য কৰিছে যে আমাৰ সংবিধান আছে দেশত আইন আদালত আছে কিন্তু এনেধৰণে ৰৈ নৈ ৰাজ্য নহয় আমাক আইনৰ শাসন লাগে মুখ্যমন্ত্ৰীক বিধায়ক কিনা বেচা কৰা দালাল আখ্যা এপিচিচিৰ সভাপতি ভূপেন বৰাৰ মাটিৰ দালাল থানাৰ দালাল যদি দালাল হ'ব পাৰে বিধায়ক কিনা বেচা কৰাসকল কিয় দালাল নহ'ব বিধায়ক কিনা বেচা কৰা সকলোকো আঁঠুৰ তলত গুলিয়াব লাগে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য ভূপেন বৰাৰ মুখ্যমন্ত্ৰীয়ে এনকাউণ্টাৰৰ উৎস পাতিছে মুখ্যমন্ত্ৰীৰ চকীত এজন বেয়া মানুহ বহিছে চকীক সন্মান কৰোঁ কিন্তু হিমন্ত বিশ্ব শৰ্মাক নকৰোঁ মামা বুলি সম্বোধন কৰা ভাগিনক বুলেটৰ নামত দিলে আঁঠুৰ তলত বুলেট গুলি এই মন্তব্য এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ আজি কংগ্ৰেছে এখন সভা অনুষ্ঠিত কৰি ৰাজ্যসভা নিৰ্বাচনক লৈ কংগ্ৰেছ নেতৃত্বৰ বৈঠক অনুষ্ঠিত হৈছে আৰু সভাপতি ভূপেন বৰাৰ বাসগৃহত অনুষ্ঠিত হৈছে এই বৈঠক আৰু এই বৈঠকত বিৰোধী দলপতি দেৱব্ৰত শইকীয়া কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি কমলাক্ষ দেৱ পুৰকায়স্থ ৰাণা গোস্বামী উপস্থিত থাকে বৈঠকত উপস্থিত থাকে এ আই ইউ ডি এফৰ বিধায়ক আব্দুল আজিজ